পিছফালে সৰ্বপ্ৰথমে শিষ্য তথা প্ৰভু যীশুলৈ কোটি কোটি বা প্ৰণাম জনাইছোঁ। লগতে গুৰুদেৱ আৰু গুৰুমালৈ মই কোটি কোটি বা প্ৰণাম জনাইছোঁ। মোৰ নাম শ্ৰী বৰ্ণালী গগৈ। মই শিক্ষাৰ পৰা আৰম্ভিৰ পৰা কৈছোঁ। মোৰ আজি শেষটো আছিলে। প্ৰথমতে মই যিমানখিনি দুখ কৰিলোঁ পাপ কৰিলোঁ, প্ৰভু যীশুৱে যেন মোক ক্ষমা কৰি দিয়ে। মই যোৱা এবছৰমান পৰাই মই বহুত বেমাৰত ভুগি আছিলোঁ। ডক্টৰ চিকিৎসা কৰি ভাল পোৱা নাছিলোঁ। যেতিয়া ইউটিউবৰ যোগেদি এই পবিত্ৰ নামটোৰ বিষয়ে গম পাইছিলোঁ, তেতিয়াৰ পৰা মই প্ৰাৰ্থনা শুনি আৰু প্ৰাৰ্থনা কৰি বহুতখিনি ভাল পাইছিলোঁ। আকৌ দুদিনমানৰ পৰা মোৰ আকৌ বেমাৰটো হৈছে। মই ভাবিলোঁ যে হেডফোন নিদিয়াৰ কাৰণে চাগে মোৰ আকৌ বেমাৰটো হৈছে। সেইকাৰণে এই ভিডিঅ'টোৰ যোগেদি মই হেডফোন দিছোঁ। যদি কিবা ভুল হৈছে, প্ৰভু যীশুৱে আৰু গুৰুদেৱে যেন মোক ক্ষমা কৰি দিয়ে। লগতে এয়াও জনাওঁ যে মই নামফালে যাম বুলি লকডাউনৰ কাৰণে যাব নোৱাৰিলোঁ। সোনকালে যেন গুৰুদেৱৰ শ্ৰীচৰণ চুবলৈ, তেওঁ আশীষ পাবলৈ নামফালে যেন যাব পাৰোঁ, তেওঁ যেন আশীৰ্বাদ কৰে, এয়াই মোৰ হেডফোন আছিল। ঈশ্বৰৰ প্ৰশংসা হওক। সৰ্বপ্ৰথমে গুৰুপিতা আৰু গুৰুমাক মোৰ ফালৰ পৰা কোটি কোটিবাৰ প্ৰণাম আৰু সেৱা জনাইছোঁ। আজি মই ক্ষমা প্ৰাৰ্থনা বিচাৰি এটি সাক্ষ্য দিবলৈ আগবাঢ়িছোঁ। 19 মে' তাৰিখে মই মোৰ ভণ্টিৰ মানুহজনৰ কৰোণা ভাল হোৱাৰ আৰু মোৰ ডাঙৰ বাচা পোনাকণৰ নামত এটি অৰিহণা আগবঢ়াই সাক্ষ্য এটি দিছিলোঁ। দীপেনদাক দিয়াৰ পিছত ক'লোঁ যে সাক্ষ্যটি পঠাইছোঁ। তেখেতে ক'লে পালোঁ, গুৰুদেৱলৈ দিয়া হ'ল। কিন্তু গুৰুদেৱে প্ৰকাশ কৰে নে নকৰে, নকৰিলেও একো উপায় একো নহয়, কিয়নো ঈশ্বৰৰ ঘৰত আপোনাৰ সাক্ষ্যটো পালেগৈ। তেতিয়া মই ক'লোঁ কিয়। তেতিয়া তেখেতে ক'লে যে আপুনি মূৰত কাপোৰখন লৈ লোৱা হ'লে ভাল আছিল, সেইখনেই আমাৰ পবিত্ৰ বস্ত্ৰ। তেতিয়া মই ক'লোঁ ঠিক আছে, মই তেন্তে অন্য এটা সাক্ষ্য মই বনাই দিম। তেখেতে ক'লে হ'ব, ঠিক আছে, দিব। সেইমতে মই 20 মে'ৰ দিনা পুনৰ এটি সাক্ষ্য তৈয়াৰ কৰি তেওঁলৈ পঠাই দিলোঁ, লগতে মোৰ সেই অৰিহণা দিওঁ। আৰু 21 মে'ৰ দিনা অৰিহণাটি আগবঢ়ালোঁ। দীপেনদাই ক'লে যে পালোঁ আৰু গুৰুদেৱলৈ দিয়া হ'ল। আৰু ময়ো সেয়েহে ভগৱন্তৰ চৰণত ঘৰৰ পৰাই প্ৰাৰ্থনা যে প্ৰভু, তুমি আমাক নতুন জীৱন দিলা, নতুন পথ দিলা, প্ৰভু সকলো দিলা, শৰীৰৰ ৰোগ দুখ মনৰ অশান্তি বিশান্তি তুমি সকলো দূৰ কৰিলা। এতিয়া এটাই মাত্ৰ প্ৰাৰ্থনা, প্ৰভু আমি যি অৰিহণা তোমাৰ চৰণলৈ আগবঢ়াইছোঁ আৰু যি সাক্ষ্য দিছোঁ, সেইটি তুমি যাতে গ্ৰহণ কৰা আৰু তোমাৰ কৃপাৰে আমাৰ পৰিয়ালটিক যিদৰে চলাই আনিলা সেইদৰেই সদায় যাতে চলাই নিবা, অনন্তকাললৈকে যাতে চলাই নিবা। আমাক একো নালাগে প্ৰভু, অকল তোমাৰ কৃপা লাগে, এইবুলি ইয়াতেই প্ৰাৰ্থনা কৰিলোঁ। এদিন দুদিনকৈ পাৰ হ'ল। তাৰ পাছত সাক্ষ্যটো আছিল ভণ্টিৰ মানুহজনৰ কৰোণাৰ পৰা সুস্থ হোৱাৰ কাৰণে। সেয়েহে সিহঁতিও সুধিবলৈ ল'লে যে সাক্ষ্যটো দিয়া নাই যে। মই তেতিয়া দীপেন গগৈদেৱক ফোন কৰি ক'লোঁ যে সাক্ষ্যটো দিয়া নাই, কিবা ভুল হ'ল নেকি। তেখেতে ক'লে হ'ব, গুৰুদেৱে পালে যেতিয়া তেখেতে দিলেও হ'ব আৰু নিদিলেও চিন্তা নকৰিব, ভগৱানৰ ওচৰত পালে। ময়ো সেইমতে থাকিলোঁ। ঠিক সেইদৰেই আজি 27 মে' যেতিয়া পালে, ভণ্টিয়ে পুনৰ এটি সাক্ষ্য যুগুত কৰিলে আৰু ময়েই দীপেন গগৈদেৱৰ সেই নাম্বাৰটো দিলোঁ আৰু তাই পঠাই দিলে। তাই ৰাতিপুৱা পঠালত গধূলিলৈ সাক্ষ্যটো প্ৰকাশ কৰা হ'ল। তেতিয়া মোৰ মনত বহুত খেলি মেলি চিন্তা আহিল যে প্ৰভু, মোৰ ক'ত ভুল হ'ল। যদি ভুল হোৱা নাই, কোনো আপত্তি নাই, আৰু যদি ভুল হৈছে প্ৰভু, তুমি মোক সেই ভুলটো দেখুৱাই দিয়া। কিয়নো মোৰ মনলৈ কিয় এই চিন্তা আহিল, যিহেতু মই যি অৰিহণাটি আগবঢ়াইছিলোঁ বাচাপোনাকণৰ হৈ, যি সংকল্প লৈছিলোঁ, সেইটি বাচাপোনাকণে কোনোদিন জনা নাছিল। সেয়েহে যেতিয়া সি দৰমহাটো আনিছিল, তাক বিচাৰোঁতে সি কিয় লাগে, কেলে কলৈ দিব লাগে, এই প্ৰশ্ন উত্থাপন কৰিছিল আৰু তাক বুজোৱা হৈছিল, আৰু তেতিয়া সি এই অৰিহণাটো দিছিল। কিন্তু সি, মই ভাবিলোঁ সিটো
খোলা মনেৰে যদি দিয়া নাই, প্ৰভুৱে যদি গ্ৰহণ কৰা নাই, কিয়নো মই প্ৰভুৰ চৰণত সদায় এইটোৱেই প্ৰাৰ্থনা কৰিছিলোঁ যে প্ৰভু বাচাপোন আপোনাক তুমি জীয়াই থকাৰ এটি ৰাস্তা দিয়া। সেইমতে প্ৰভুৱে সৰু সুৰাকৈ হ'লেও এটি ৰাস্তা দিছিল। কিন্তু যেতিয়া মই এই ভাৱবোৰে মোক আমনি কৰিবলৈ ধৰিলে, মই মেছেজ মই ভাবিলোঁ, দীপেন গগৈদেৱকতো ক'লোঁ, তেখেতে এনেকৈ কৈছে, সেইবাৰ মই গুৰুদেৱক এটাই মাত্ৰ কেনেকৈ ক'ম ভাবি চিন্তি নাপায় গুৰুদেৱক কমেণ্টত দেখিলোঁ মানুহে এনেকৈ কমেণ্ট দিয়ে। মই এটি কমেণ্ট পঠালোঁ যে মই এটি সাক্ষ্য দিছিলোঁ এনেকৈ, আৰু ডাঙৰ বাচাপোনাকণৰ হৈ এটি অৰিহণা আগবঢ়াইছিলোঁ, কিয় জানো প্ৰকাশ হোৱা নাই, আৰু এদিন দিছিলোঁ প্ৰকাশ দিছিলোঁ আৰু লগে লগে অলপ পিছতেই আকৌ নাইকিয়া হৈ গ'ল। সেয়েহে মোৰ মনটোত আৰু কিছু ভয় লাগিল। আজি সেয়েহে ৰাতিপুৱা শুই উঠি স্বামীক ক'লোঁ যে আমাৰ ক'ৰবাত কিবা ভুল হৈছে, বাচাপোনাগণে হয়তো মনৰ খোলোচাৰে এই পইচা নিদিয়াৰ কাৰণেই প্ৰভুৱে যদি গ্ৰহণ কৰা নাই কি হ'ব। তেতিয়া মোৰ স্বামীয়ে ক'লে, তুমি এই আলটো ফালটো চিন্তা কিয় কৰিছা, যেতিয়া প্ৰভুৰ গৃহলৈ দিলা প্ৰভুৱে পালে হ'ব। কিন্তু মোৰ মনে কেতিয়াও মনা নাছিল, মই ভাবিছোঁ নিশ্চয় ক'ৰবাত ভুল হৈছে। মই পুনৰ প্ৰভুৰ কমেণ্টত এটি কমেণ্ট দিলোঁ যে প্ৰভু সকলোৰে সাক্ষ্যবোৰ প্ৰচাৰ হৈছে, মোৰ এটি সাক্ষ্য দিছিলোঁ মোৰ ভণ্টিৰ মানুহজনৰ হৈ, আৰু মোৰ ল'ৰাটিৰ নামত মই দীপেন গগৈদেৱৰ একাউণ্টতেই টকা 5000 আগবঢ়াইছিলোঁ। কি ভুল হ'ল জানিবলৈ পালে সুখী হ'ম, কিয়নো মই এটাই বিচাৰিছিলোঁ যে গুৰুদেৱে এটাই কওক যে তোমাৰ ভুল এইখিনিতে হ'ল, নহ'লে তোমাৰ একো ভুল হোৱা নাই। কিন্তু মই এইটো ভাবি দিছিলোঁ, কিন্তু শেষত গৈ এই পৰিস্থিতিটো এনেকুৱা হ'ল, মোলৈ এটা মেছেজ আহিল, সেইটো হৈছে ব্ৰাদাৰ্ছ গোবেল, মই নাজানো গুৰুদেৱে দিছেনে কি, ব্ৰাদাৰ্ছ গোবেলৰ পৰা আহিল যে মহাশয়া, আপুনি নাজানে হয়তো দীপেন গগৈ ডাঙৰীয়াদেৱ অইলত চাকৰি কৰা এজন কৰ্মী, আৰু আপোনাৰ সাক্ষ্যই নহয় আমাৰ বহুত সাক্ষ্য আছে দিবলৈ, গতিকে আমি সময় সুবিধা হ'লে দিম। মোৰ অন্তৰত বৰ দুখ লাগিল, মই প্ৰভুক প্ৰাৰ্থনা কৰিলোঁ, প্ৰভু মই ভাবিছিলোঁ গুৰুদেৱৰ পৰা তোমাৰ এইটো ভুল হ'ল, নহ'লে এইটো একোৱেই হোৱা নাই, এই উত্তৰটো পাম বুলি। কিন্তু সেই উত্তৰটো আহিলত মই তাৰপাছত মই পুনৰ বাথৰুমলৈ পঢ়ি গা ধুবলৈ গ'লোঁ। তেনেতে নিপেন গগৈদেৱৰ ফোন এটা আহিল, মই কিন্তু বাথৰুমত আছিলোঁ, আহি মই ধৰি সুধিলোঁ কিয় ফোন কৰিছিল। তেখেতে ক'লে যে বাইদেউ, গুৰুজনাই ফোন কৰিছে, আপুনি এনেকৈ যে মেছেজ এনেকৈ কমেণ্টত দিছে, গতিকে তেতিয়া মই তেখেতক সকলো ভাঙি পাতি ক'লোঁ। তেতিয়া তেখেতে ক'লে, ঠিক আছে আপুনি কাম এটা কৰক, মেছেজটো ডিলিট কৰি দিয়ক। মই ক'লোঁ মই নাজানো কেনেকৈ কৰিম, তলে কাষতে থকা সেই তিনিটি বুটাম দেখিব, এইটো টিপি দিব তাত ডিলিট আৰু কিবা এটা ওলাব বুলি ক'লে, মই সেই ডিলিটটো পাই ডিলিট কৰি দিলোঁ। তেনেতে মোলৈ আকৌ এটা মেছেজ আহিল, এই গ্ল'বেল কি ব্ৰাদাৰ্ছ গ্ল'বেলৰ পৰা, গ্ল'বৰ পৰা, যে এনেকৈ মেছেজ নহয়, গুৰুজনাৰ চৰণত সাক্ষ্য দি ক্ষমা প্ৰাৰ্থনা কৰিব, ক্ষমা দিয়াৰ ক্ষমতা কেৱল গুৰুজনাৰহে আছে, কমেণ্ট ডিলিট কৰি নহয়। কিন্তু মই কেতিয়াও ভবা নাছিলোঁ কমেণ্ট ডিলিট কৰাৰ কথা, কিন্তু দীপেন গগৈদেৱে কোৱাৰ কাৰণেহে মই কমেণ্টটো ডিলিট কৰি দিছিলোঁ। সেয়েহে মোৰ যদি কিবা ভুল হৈছিল, এই প্ৰভুৰ দৃষ্টিত, গুৰুজনাৰ দৃষ্টিত, দীপেন গগৈদেৱৰ দৃষ্টিত বা সকলোৰে দৃষ্টিত, মই সকলোখিনি এই সাক্ষ্যৰ দ্বাৰাই ক্ষমা বিচাৰিছোঁ, কিয়নো মোৰ এটাই প্ৰাৰ্থনা, প্ৰভুৱে আমাক সম্পূৰ্ণ নতুন জীৱন দিলে, গতিকে এই জীৱন যাতে কেতিয়াও এই জীৱনৰ পৰা প্ৰভুৰ কৃপা আঁতৰ নহয়। আৰু শেষত এটাই প্ৰাৰ্থনা কৰোঁ, গুৰুজনাৰ জৰিয়তে আমি এই পবিত্ৰ নামঘৰৰ এই ৰাস্তা পাইছোঁ, সত্য ঈশ্বৰক পাবলৈ সক্ষম হ'লোঁ, আমাৰ দৰে পাপীবিলাক উদ্ধাৰ পালে, গতিকে গুৰুজনাকো সেৱা জনাই ক্ষমা বিচাৰিছোঁ। গুৰুজন, গুৰুদেৱ, আপোনাৰ দৃষ্টিটো যদি এয়া ভুল হৈছে, যি ভুল দেখিছে সেই সকলোখিনি ক্ষমা কৰি দিব। আৰু এটাই প্ৰাৰ্থনা, সদায় যি বিচাৰিম সকলো এই পবিত্ৰ নামঘৰৰ যোগেৰেহে যে বিচাৰিম, এয়া মই প্ৰভুৰ ওচৰত সদায়েই প্ৰাৰ্থনা কৰিছোঁ আৰু সদায়েই কৰি যাম। যদিও সকলোৱে আমাক ত্যাগ কৰে,
এটাই প্ৰাৰ্থনা সেই যিজন নেদেখা ঈশ্বৰ সেইজনে যাতে কেতিয়াও আমাক ত্যাগ নকৰে আৰু সেইজনে নিশ্চয় জানে আজি মোৰ অৱস্থা কেনেকুৱা। গতিকে আমাৰ মনুষ্যৰ দৃষ্টিত কিবা ভুল হ'ব পাৰে কিন্তু তেওঁৰ দৃষ্টিত কেতিয়াও ভুল নহয়, তেওঁ নিশ্চয় বুজিছে মোৰ অৱস্থাটোৰ কথা। সেয়েহে প্ৰভু প্ৰাৰ্থনা জনাইছোঁ, প্ৰভু তুমি ক্ষমা কৰি দিবা। আৰু শেষত এটি অনুৰোধ মোৰ, এয়া মোৰ নিজৰ দৃষ্টিৰ ভুল হ'লে ক্ষমা কৰিব। আমি এই জগতৰ ৰোগী সুস্থকাৰী পবিত্ৰ নামঘৰটো আমি আমাৰ সকলোৰে ৰাইজৰ আমি অনুষ্ঠান বুলি ভাবোঁ, আমি ৰাইজৰ মঞ্চ বুলি ভাবোঁ। সেয়েহে আমি যিদৰে পাপ স্বীকাৰ কৰোঁ, আমাৰ দুখ স্বীকাৰ কৰোঁ, আমি সকলো প্ৰভুক বিচাৰোঁ, সেইদৰে আমাৰ আৱেগ অনুভূতি, আমাৰ মনৰ চিন্তাধাৰাবিলাক আমি যদি সকলোখিনি আমি শ্বেয়াৰ কৰিব পাৰোঁ প্ৰভুৰ ওচৰত আৰু সেই সকলো দাস দাসী যীশুপ্ৰেমী ৰাইজৰ ওচৰত, মই ভাবোঁ সেয়াই আমাৰ কাৰণে হয়তো বহুত কিবা এটা ভাল হ'ব। কিন্তু যদি ভুল হৈছে মোৰ এই ভাৱনা, সেয়াও মই ক্ষমা খুজিছোঁ সেই নেদেখাজন পিতৃ যীশুৰ ওচৰত। হে পিতৃ, তুমি সকলো জানা, গতিকে তুমি প্ৰভুক ক্ষমা কৰিবা। যদি তোমাৰ দৃষ্টিত কিবা ভুল হৈছে সেইখিনি তুমি জানা, প্ৰভু তোমাৰ তেজেৰে ধুই সেইখিনি নিকা কৰিবা। আমেন। ঈশ্বৰৰ প্ৰশংসা হওক। সৰ্বপ্ৰথমে সৃষ্টিকৰ্তা ঈশ্বৰক কোটি কোটিবাৰ প্ৰণাম জনাইছোঁ। মোৰ নাম শ্ৰীমতী গীতাঞ্জলি ৰাজকুমাৰী, মোৰ ঘৰ লাকুৱাত। মই প্ৰথমে এই প্ৰাৰ্থনা গৃহটোৰ কথা 2020 চনৰ 26 ডিচেম্বৰত মোৰ মাৰ মুখত শুনিছিলোঁ আৰু মই ইউটিউবত চাইছিলোঁ প্ৰাৰ্থনাটো। প্ৰথমে প্ৰাৰ্থনাটো শুনি ইমান ভাল লাগিলে যে গোটেই দিনটো মই সেই প্ৰাৰ্থনাটোকে শুনি আছিলোঁ। মই এদিন মোৰ ছোৱালীজনীৰ লগত স্কুটি চলাই গৈছিলোঁ মোৰ যাৰ ঘৰলৈ। তাই নামিব সময়তে কেনেকৈনো মোৰ মেখেলাখন মানে ক'তনো লাগি ধৰিলে, ইমান জোৰকৈ পৰিলোঁ যে স্কুটিখন মোৰ ভৰিটো ফেঁচা মাৰি ধৰিলে। তাৰপৰা মোৰ বৰজনাজনে আহি তুলি তুলিহি তাৰমানে মই উঠিবই নোৱাৰোঁ তেতিয়া। তাৰপৰা মানে তৎক্ষণাতে মোৰ বিষ নাইকিয়া হ'লগৈ আৰু ছোৱালীজনীও একো দুখ নাপালে প্ৰভু কিবা। তাৰপিছত মই বহুত আৰু মোৰ বহুত মানে হাত বিষ হৈ থাকে মাজে মাজে আৰু মই ৰাতিও শুব নোৱাৰোঁ কেতিয়াবা। যেতিয়াৰ পৰাই মই প্ৰাৰ্থনা কৰিবলৈ লোৱা হ'লোঁ তেতিয়াৰ পৰা মোৰ হাতৰ বিষ নাইকিয়া হ'ল। আৰু যেতিয়াই মোৰ ছোৱালীজনী মানে ক্লাছ ফ'ৰৰ পৰা এনুৱেল এক্সাম মানে দিব টাইম মানে আছামিজৰ পৰীক্ষা আছিলে, নাম যিটো কবিতা মই পঢ়াই গৈছিলোঁ সেইটো কবিতা নাহিলে। তাই আহি মানে কৈছে, মা তুমি যোনটো মানে পইণ্ট পঢ়াই পঠিয়ালা সেইটো মানে নাহিলে। তাই মনটো বেয়া কৰি আছে। মই প্ৰভু ঈশ্বৰক প্ৰাৰ্থনা কৰি দিছোঁ তাই যিখিনি লিখি থৈ আহিছে সেইখিনিয়ে যাতে তাই শুদ্ধ হয়। সঁচাকৈ প্ৰভু কৃপাত মানে তাই চবতকৈ হায়েষ্ট মাৰ্কো পালে, সেইবাবে প্ৰভু যীশুক মই ধন্যবাদ দিছোঁ। আমি প্ৰভু গৃহলৈ 2021 চনৰ মাৰ্চ মাহত গৈছিলোঁ। স্মাৰ্টিক 10 তাৰিখ আছিলে দেওবাৰ, মানে প্ৰতিষ্ঠা দিৱস মানে হৈ গ'ল পাছৰ দেওবাৰটোত গৈছিলোঁ। প্ৰাৰ্থনা গৃহলৈ গৈ ইমানেই ভাল লাগিছিলে, ভাল লাগিলে মানে কিবা এটা অনুভূত বুজাব নোৱাৰা অনুভৱ এটা হৈছিল। প্ৰাৰ্থনা গৃহৰ পৰা অহা ঠিক এসপ্তাহমান হোৱাই নাই। মই ৰাতি ঠিক কিমান বাজিছে নাজানো, হঠাতে মানে সাৰ পাই এটা পোহৰ দেখিলোঁ। মই মানে বাইবেলখন পঢ়ি মানে পঢ়া টেবুলতে থওঁ নহয়, পঢ়া টেবুলত যোনডোখৰ বাইবেল থওঁ সেইডোখৰ গোটেইডোখৰ মানে পোহৰ হৈ আছিলে। মই বোলো কিহৰ পোহৰ বুলি ভাবিলোঁ নহয়, আকৌ ভয়ো লাগিছে। ৰাতি মানে আকৌ ইফালে মোকো মই শুই থাকিলোঁ। মই প্ৰভুৰ নাম ল'লোঁ কিন্তু মই প্ৰাৰ্থনা যে গাব লাগে, প্ৰভুক যে প্ৰাৰ্থনা কৰি মানে প্ৰশংসা কৰিব লাগে সেইটো মই নাজানিলোঁ মানে। তাৰ বাবে মই প্ৰভু ওচৰত ক্ষমা বিচাৰিছোঁ। তাৰ পাছদিনা চাইছোঁ যেনিবা লাইটৰ পোহৰ নে বেলেগ কিবা নাই, সেইদিনাখনি আন্ধাৰেই দেখিছোঁ ওচৰত। আৰু মোৰ এটা সাক্ষৰ আছে, মানে মোৰ ছোৱালীজনীৰ বিয়া হৈছিলে, সেইদিনাখন মানে ইমানেই বতৰ বেয়া, তাৰমানে মই প্ৰভু যীশুক কৈছোঁ সেই প্ৰভু যীশুক বতৰটো আজি ভাল কৰি দিয়া সঁচাকৈ হয়। সেই প্ৰভুৱে মানে বতৰটো ধুনীয়া কৰি দিলে মানে সেইদিনাখন, তাৰ বাবেও মোৰ প্ৰভুৰ ওচৰত ধন্যবাদ জ্ঞাপন কৰিছিলোঁ। মই মানে বৰকৈ চকুৱেও নেদেখোঁ,
কিতাপ পঢ়া পাওঁ। এতিয়া মই যেতিয়া পাহিম আকৌ বাইবেল হৈ তাৰপৰা মোৰ চকুকেইটাও মই ভালকৈ দেখিবলৈ পাইছোঁ। তাৰপিছত আজি মোৰ যোৱা ৰাতি মানুহজনে ইমান কৈছে উঠাচোন উঠা বোলে মোৰ উশাহ ল'ব পৰা নাই, বোলো যিখন খুলি দিয়া আছোঁ মই তৎক্ষণাতে উঠি মানুহজনে কৈছোঁ বোলে কেনেকুৱাকৈ আছে। তাৰপিছত গৈ মই চিধা গৈ পপুৰ আগৰ পানী অকণমান আৰু তেল অকণমান মানুহজনক খুৱাইলোঁ। তাৰপৰা মই পাহনা গালোঁ, পাহনা গাই কিনে পাহনাটো শেষ হৈছে আৰু কি কৈছে বোলে মোৰ বোলে গাটো বোলে ভাল ভাল লাগিছে দেই বোলে। তাৰপিছত মই গাখীয়া পপুক ধন্যবাদ দিছোঁ, পপু দিছোঁ যে আমাক সদায় দিনে আশীৰ্বাদ কৰি থাকে। কিবা যদি আমি পাঠ কৰিছোঁ সকলোখিনি পাঠ পপু দিছে ক্ষমা কৰিব লাগে। ধন্যবাদ পপু, ধন্যবাদ, ঈশ্বৰৰ প্ৰশংসা হওক। খালি আলা হালেলুয়া হালেলুয়া আমিন। ঈশ্বৰ প্ৰশংসা হওক। সৰ্বপ্ৰথমে মই সৃষ্টিকৰ্তা ঈশ্বৰক শতকোটি প্ৰণিপাত জনাইছোঁ, লগতে মহান গুৰুপিতা আৰু গুৰুমালৈ সহস্ৰ প্ৰণাম আৰু সেৱা জনাইছোঁ। মোৰ নাম ৰেণু গগৈ, ঘৰ গোলাঘাটত। মই প্ৰথমবাৰ 1/12/2019 পবিত্ৰ গৃহলৈ গৈছিলোঁ। মোৰ ল'ৰা পাপু গগৈ, তাৰ হৈ মই প্ৰাৰ্থনা কৰিছিলোঁ। সি ৰোগ দুখ শাৰীৰিক মানসিক যান্ত্ৰণাত ভুগি আছিল, ৰাগিয়াল বস্তু খাইছিল। পবিত্ৰ গৃহৰ পৰা অহাৰ পিছৰ পৰা সম্পূৰ্ণ সুস্থ হৈ গ'ল আৰু ৰাগিয়াল বস্তু খাবলৈ এৰিলে। মোৰ কঁকালৰ বিষ, ভৰি বিষ, হাত বিষ, মূৰৰ বিষ, চকু বিষ, ধাতু যোৱা, এই সকলোখিনি ভাল হৈ গ'ল। তাৰপিছত 2/2/2020 আকৌ পবিত্ৰ গৃহলৈ গ'লোঁ, প্ৰাৰ্থনা কৰিলোঁ কিন্তু সাক্ষৰ নিদিলোঁ। মই সাক্ষৰ দিব লাগে বুলি জনা নাছিলোঁ। বাইবেল প্ৰাৰ্থনা পুথি লৈ আনিছিলোঁ কিন্তু পঢ়িবলৈ মই বুজি পোৱা নাছিলোঁ। ল'ৰাটো আকৌ মানসিক যন্ত্ৰণাত ভুগিলে, ৰাগিয়াল বস্তু খাবলৈ ল'লে। তাৰপিছত মই মোবাইলত পবিত্ৰ গৃহৰ ভিডিঅ'বিলাক চাবলৈ ল'লোঁ। তেতিয়া মই বাইবেল পঢ়ি বুজি পোৱা হ'লোঁ। বাইবেল পঢ়ি ভিডিঅ'বিলাক চাই মই এটা কথা বুজি পালোঁ, কি বস্তু পাপ, কি বস্তু পাপ কেনেকৈ লাগে। প্ৰথম পবিত্ৰ গৃহৰ পৰা অহাৰ পিছতে মই বা আমাৰ ঘৰখনে বা ল'ৰাটোৱে বহুতো পাপ কৰা হ'ল। নাজানিছিলোঁ ভাল হ'ব বুলি ভাবি সেই পাপখিনি কৰা হৈছিল। বহুপিতাক সঁচা কথা কৈছোঁ, বহুত বহুত পাপ কৰা হ'ল। আকৌ 19/2/2021 তাৰিখে শুক্ৰবাৰ, গুড ফ্ৰাইডে আছিল সেইদিনা, আকৌ পবিত্ৰ গৃহলৈ গ'লোঁ। তাত প্ৰাৰ্থনা কৰিলোঁ, সাক্ষৰ দিলোঁ কিন্তু পাপ স্বীকাৰ কৰিবলৈ পাহৰি থাকিলোঁ। তাৰ পৰা অহাৰ পিছত ল'ৰাটো সুস্থ হ'ল, খং ৰাগ কমিলে। 2/4/2021 আকৌ গ'লোঁ, তেতিয়া সাক্ষৰ দিলোঁ কিন্তু সেইবাৰো পাপ স্বীকাৰ কৰিবলৈ পাহৰিলোঁ। চতুৰ্থবাৰ যোৱাৰ পিছৰ পৰা সি সম্পূৰ্ণ সুস্থ হৈ গ'ল, খং ৰাগ এইবোৰ একেবাৰে নাইকিয়া হৈ গ'ল। আজি 1 সপ্তাহমানৰ পৰা সি মোক কৈছে যে মোৰ কিবা এটা হৈছে, খুব ভয় লাগে, একেঠাইতে ৰৈ থাকিব নোৱাৰোঁ। তেতিয়া মই প্ৰাৰ্থনা কৰোঁ, বাইবেল পঢ়োঁ, ভাল হৈ পৰে, পিছদিনা আকৌ হয়। তেতিয়া মই ভাবিলোঁ সৃষ্টিকৰ্তা নিৰাকাৰ ঈশ্বৰক কোটি কোটি কৰি ধন্যবাদ জনাইছোঁ, আৰু লগতে জগতৰ গুৰু আৰু জগতৰ ৰোগী সুস্থকাৰী প্ৰাৰ্থনা ভগৱানৰ গুৰু পিতাই আৰু গুৰুমালৈ কোটি কোটিবাৰ ধন্যবাদ জনাইছোঁ। আৰু লগতে এই অনুষ্ঠানটোৰ লগত জড়িত সকলো কৰ্মকৰ্তালৈ মই আন্তৰিক শুভেচ্ছা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী নীলিমা দাস, মোৰ ঘৰ বৰপেটা জিলাৰ সৰভোগৰ দতৰা গাঁও, কিন্তু বৰ্তমান আমি সৰভোগ টাউনতে ভাৰতীয় হিচাপে বাস কৰি আছোঁ। আমি সৰ্বপ্ৰথমতে এই প্ৰাৰ্থনা ভৱনৰ শুভ বাৰ্তাটো ইউটিউবতে পাইছিলোঁ, ইউটিউবৰ যোগেদি। আৰু তাৰপিছত প্ৰথমতে আমি যিহেতু আমাৰ ঘৰ বৰপেটাৰ পৰা ডিব্ৰুগড়লৈ বহু দূৰ হয়, তাৰপিছত তাতে ইউটিউবৰ ফোন নম্বৰত কণ্টেক্ট কৰি গুৱাহাটীৰ হেঙেৰাবাৰীস্থিত মণ্ডলীলৈ 2020 চনৰ ডিচেম্বৰ মাহৰ 13 তাৰিখে প্ৰাৰ্থনা কৰিবলৈ গৈছিলোঁ। তাত প্ৰাৰ্থনা কৰি আহে তাৰপিছত এই 2021 চনৰ জানুৱাৰীৰ 24 তাৰিখ দেওবাৰে পবিত্ৰ প্ৰাৰ্থনা গৃহলৈ গৈছিলোঁ, প্ৰাৰ্থনা কৰিছিলোঁ। আৰু
এতিয়া মানে মাৰ্চ এপ্ৰিল মানত আমি যাম বুলি ভাবিছিলোঁ, তিনিদিনীয়া অলপ সম্বৰ দিম বুলি। আৰু মোৰ প্ৰধান সমস্যাবিলাকৰ পৰা মই পৰিত্ৰাণ নাই পোৱা, কিন্তু মই ভালেকেইটা সৰু সুৰা সমস্যাৰ পৰা পৰিত্ৰাণ পাইছোঁ বাৰু। এতিয়া আশা আৰু মই সম্পূৰ্ণ বিশ্বাস কৰিছিলোঁ প্ৰভু যীশুৱে কৰিছোঁ, আশা আৰু সম্পূৰ্ণ বিশ্বাস কৰিছোঁ প্ৰভু যীশুৱে মোক সকলো সমস্যাৰ পৰা পৰিত্ৰাণ দিব, মই সফল পাম। আৰু এতিয়া যিহেতু কৰোণা মহামাৰীৰ সন্ত্ৰাস চলি আছে সমগ্ৰ বিশ্বতে, সেয়েহে যাবলৈ অসুবিধা হৈ আছে, সেইটো সকলোৱে জানে। আৰু সেইকাৰণে মই মোবাইলৰ যোগেদি মই সাক্ষ্যটো চুটিমুটিকৈ দিলোঁ, তালৈ যেতিয়া যাব পাৰিম, কৰোণা মহামাৰীৰ যেতিয়া সংক্ৰমণৰ যেতিয়া উপশম ঘটিব, সকলোকে ঈশ্বৰে সুস্থ ৰাখক, তেতিয়া তালৈ গ'লে মই দীঘলীয়াকৈ মোৰ সকলো সাক্ষ্য মুকলি কৰোঁ। আজিলৈ মই এইখিনিকে কৈ মোৰ সাক্ষ্য সামৰণি মাৰিলোঁ। আৰু জানি নাজানি মই বহুতো পাপ কৰিছোঁ, বহুত ভুল হৈ আছে, সেইবিলাক যেন প্ৰভু যীশুৱে ক্ষমা কৰি দিয়ে, গুৰুকেইটাই ক্ষমা কৰি দিয়ে, মই যেতিয়া পবিত্ৰ প্ৰাৰ্থনা গৃহলৈ যাব পাৰিম তেতিয়া মই সকলো কথা দীঘলীয়াকৈ কওঁ মোৰ সাক্ষ্য। আজি এইখিনিকে কৈ আৰু সকলোকে ঈশ্বৰে সুস্থ ৰাখক, প্ৰভু যীশুৱে সকলোকে সকলো দাস দাসীকে সুস্থ ৰাখক, গুৰুকেইটাই গুৰুমাক সুস্থ ৰাখক, লগতে আমাকো সুস্থ ৰাখক। আৰু এইখিনিকৈ মই সাক্ষ্য সামৰিলোঁ। আৰু যোৱা মঙলবাৰে মে মাহৰ 25 তাৰিখ আছিলে গুৰুপিতাই আৰু গুৰুমাৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰি এদিনীয়া 24 ঘণ্টীয়া দিনে ৰাতিয়ে লঘুণবোৰ মই ৰাখিছোঁ, তাতে হয়তো বহুত ভুল ভ্ৰান্তি হ'ব পাৰে, সেই সকলোবিলাক যেন প্ৰভু যীশুৱে ক্ষমা কৰি দিয়ে। আজিলৈ মই এইখিনিকে কৈ মোৰ সাক্ষ্য সামৰণি মাৰিলোঁ। আৰু যেতিয়া যাব পাৰিম তেতিয়া মই দীঘলীয়াকৈ মই সকলো সাক্ষ্য খোলচাকৈ দিম। এয়ে মোৰ প্ৰভু যীশুৰ ওচৰত প্ৰাৰ্থনা, প্ৰেছডালত প্ৰভু যীশুৱে সকলোকে কুশলাই ৰাখক, কেইবাৰ কৰক বিশ্বাস ৰাখিছোঁ সকলোকে ভালে ৰাখিব, মই সকলো